মন গৈছিল জানিব মোৰ ভালপোৱাই তোমাৰ হৃদয়ত এবাৰ প্ৰশ্ন কৰা নাছিলনে যেতিয়া তুমি অন্যৰ হাতত ধৰি মোৰ ভালপোৱা প্ৰচাৰণা কৰি আছিলা এসময়ত মোৰ অবিহনে জীয়াই থাকিব নোৱাৰো বুলি কৈছিলা আৰু এতিয়া মোক প্ৰতাৰণা কৰি আনৰ লগত জীয়াই আছা মনে মনে আছো বাবে এইটো নহয় একো ক'ব নোৱাৰো মই মুখ খুলিলে তুমি সহ্য কৰিব নোৱাৰিবা মনত আঘাত সকলোৱে পায় মাত্ৰ কিছুমান লোকে অনুভৱ বুদ্ধি হাই দিয়ে বিশ্বাসৰ হাতখন আগবঢ়াই দিছিলোঁ তোমাৰ হাতত আৰু তুমি সেই বিশ্বাসৰ হাতখনতে প্ৰতাৰণাৰ গজল পিন্ধাই আঁতৰি গ'লা